আপোনাক স্বাগতম জনাইছো আমাৰ এন সাপোৰ্টৰ আজিৰ এইটো ভিডিঅ'ত আৰু আজিৰ এই ভিডিঅ'ত মই আপোনাক দেখুৱাম যে যদি আপুনি PRC পাৰ্মানেন্ট ৰেসিডেন্ট সাৰ্টিফিকেট বা অসমৰ স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ যদি আপোনাৰ প্ৰয়োজন হৈছে আৰু আপুনি যদি অনলাইন আবেদন কৰিব বিচাৰে PRC ৰ বাবে আপুনি কেনেকৈ আবেদন কৰিব পাৰিব মই আজিৰ এই ভিডিঅ'ত আপোনাক সম্পূৰ্ণ প্ৰচেছটো ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব ভাল পালে লাইক কৰিব আৰু যদি আপুনি এতিয়াও আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যদি আপুনি ফেচবুকত চাই আছে আমাৰ পেজটো লাইক কৰিবলৈ নাপাহৰিব নতুন ভিডিঅ' নটিফিকেশন পাই থাকিবলৈ তেন্তে বলক আজিৰ ভিডিঅ'লৈ আমি আগবাঢ়ো তো আপুনি প্ৰথমে আপোনাৰ মোবাইলত বা কম্পিউটাৰত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি আপুনি এই ডিস্ট্ৰিক্ট বা এই ডিস্ট্ৰিক্ট আসাম লিখি আপুনি সাৰ্চ কৰিব সাৰ্চ কৰাৰ পাছত কেইবাটাও লিংক শ্ব কৰিব আপুনি স্ক্ৰল ডাউন কৰিব এই ডিস্ট্ৰিক্ট এমটৰন এই যে লিংক দিয়া আছে আপুনি এইটো লিংকত ক্লিক কৰিব এইটো লিংকত ক্লিক কৰাৰ পাছত এই ডিস্ট্ৰিক্টৰ অফিচিয়েল পেজটো এনেকৈ ওপেন হৈ যাব আপুনি এই গভৰ্নেন্স সাৰ্ভিসেছ এইটো যে অপচন দিয়া আছে আপুনি এইটো অপচনত ক্লিক কৰিব এইটো অপচনত ক্লিক কৰাৰ পাছত অলপ সময় ওয়েট কৰিব যদি এনেকৈ কিবা প্ৰাইভেচি এৰৰ আহে একো প্ৰবলেম নাই আপুনি এডভান্সত ক্লিক কৰিব এডভান্সত ক্লিক কৰি আপুনি এইটো লিংকত ক্লিক কৰিব এইটো লিংকত ক্লিক কৰি আপুনি অফিচিয়েল সাইটটো ভিজিট কৰিব পাৰিব এইটো অসম চৰকাৰৰ হয় একো প্ৰবলেম নাই তো ইয়াত চাওক ইমেইল আইডি আৰু স্ক্ৰিন নেম বা ইউজাৰ নেম এন্টাৰ কৰি লগইন কৰিব লাগে তো যদি আপোনাৰ নামত এতিয়াও আপুনি এই ডিস্ট্ৰিক্টৰ একাউণ্ট ক্ৰিয়েট কৰা নাই আপুনি কেনেকৈ ক্ৰিয়েট কৰিব সেইটো বিষয়ে মই আগত এটা ভিডিঅ' বনাইছো সেইটো ভিডিঅ'ৰ লিংক মই এইটো ভিডিঅ' ডেসক্ৰিপচনত দি দিছো আপুনি সেইটো ভিডিঅ' চাই আপুনি আপোনাৰ নিজৰ নামত এই ডিস্ট্ৰিক্টৰ একাউণ্ট ক্ৰিয়েট কৰিব বিনামূলীয়া হয় আৰু যদি আপুনি এবাৰ আপোনাৰ নামত এই ডিস্ট্ৰিক্টৰ একাউণ্ট ক্ৰিয়েট কৰে আপুনি 46 সুবিধা লাভ কৰিব জন্মৰ প্ৰমাণপত্ৰ মৃত্যুৰ প্ৰমাণপত্ৰ জাতিৰ প্ৰমাণপত্ৰ ইনকাম সাৰ্টিফিকেট এইসমূহ আপুনি এপ্লাই কৰিব পাৰিব তো আপুনি বিনামূলীয়াকৈ আপুনি এইটো ক্ৰিয়েট কৰিব পাৰিব সেইটো ভিডিঅ' চাই ল'ব মই ভিডিঅ' ডেসক্ৰিপচনত লিংক দি দিছো তো আপুনি আপোনাৰ নামত এই ডিস্ট্ৰিক্টৰ একাউণ্ট ক্ৰিয়েট কৰাৰ পাছত আপুনি ইমেইল আইডি এন্টাৰ কৰিব আৰু আপুনি একাউণ্ট ক্ৰিয়েট কৰিলে যেটো আপুনি স্ক্ৰিন নেম সিলেক্ট কৰিব আপুনি নিজে এন্টাৰ কৰিব লাগিব স্ক্ৰিন নেমটো আৰু সেইটো স্ক্ৰিন নেম আপুনি ইয়াত এন্টাৰ কৰি আপুনি লগইনত ক্লিক কৰিব সক মই মোৰ ইমেইল আইডি এন্টাৰ কৰি দিছো আৰু এতিয়া মই স্ক্ৰিন নেমটো এন্টাৰ কৰিছো আৰু এতিয়া মই লগইনত ক্লিক কৰিছো লগইনত ক্লিক কৰাৰ পাছত অলপ সময় ওয়েট কৰিব লাগিব লগে আপোনাৰ একাউণ্টটো লগইন হৈ যাব আৰু সাৰ্চ ই ফ্ৰম বাই টাইটেল ইয়াত চাওক সিলেক্ট দিয়া আছে আপুনি সিলেক্টত ক্লিক কৰিব সিলেক্টত ক্লিক কৰি আপুনি 46 সাৰ্ভিস পাই যাব আপুনি যেটো এপ্লাই কৰিব বিচাৰে আপুনি সিলেক্ট কৰিব এটো তো আজি আমাৰ ভিডিওটো টপিক হৈছে যে আপুনি PRC কেনেকৈ এপ্লাই কৰিব ইয়াৰ বাবে আপুনি স্ক্ৰল ডাউন কৰি একেবাৰে তলত আহিব ইয়াত চাওক পাৰ্মানেন্ট ৰেসিডেন্ট সাৰ্টিফিকেট আপুনি পাৰ্মানেন্ট ৰেসিডেন্ট সাৰ্টিফিকেট এটো আপুনি সিলেক্ট কৰিব আৰু আপুনি গত ক্লিক কৰিব গত ক্লিক কৰাৰ পাছত চাওক এটো সিলেক্ট হৈ গৈছে ইয়াত আপুনি অনলাইনত ক্লিক কৰিব অনলাইনত ক্লিক কৰাৰ পাছত পেজটো অলপ লোডিং হ'ব আপুনি ওয়েট কৰিব ইয়াত চাওক সাবমিট অনলাইন এটা অপচন দিয়া আছে ইয়াত আমাৰ পাৰ্মানেন্ট ৰেসিডেন্ট সাৰ্টিফিকেট ইয়া সিলেক্ট হৈ গৈছে আৰু সাবমিট অনলাইন ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত এই পেজটো এনেকৈ ওপেন হৈ যাব আপুনি এটো ফুল পেজ কৰিব ইয়াত ক্লিক কৰিলে এটো ফুল পেজ হৈ যাব তো এখন হৈছে আমাৰ মেইন ফৰ্ম তো আপুনি এখন ফিল আপ কৰি সাবমিট কৰিব লাগিব আৰু লগতে আপুনি কিছু ডকুমেন্ট আপলোড কৰিব লাগিব ইয়াৰ পাছত আপোনাৰ এপ্লিকেশনখন সাবমিট হ'ব আৰু সাবমিট হোৱাৰ পাছত আপোনাৰ যেতিয়া এপ্ৰুভ হৈ যাব এপ্ৰুভ হোৱাৰ পাছত আপুনি পাৰ্মানেন্ট ৰেসিডেন্ট সাৰ্টিফিকেটখন আপুনি ডাউনলোড কৰিব পাৰিব তো আপুনি প্ৰথমে ল্যাঙ্গুৱেজ সিলেক্ট কৰিব লাগিব তো আপুনি ইংলিশ ল্যাঙ্গুৱেজটো সিলেক্ট কৰি দিব ইয়াত আবেদনকাৰীৰ নাম ইয়াত আপুনি আপোনাৰ নাম এন্টাৰ কৰিব বা আপুনি যাৰ নামত এপ্লাই কৰিব বিচাৰিছে আপুনি তেওঁৰ নামটো এন্টাৰ কৰিব মই আপোনাক এক্সাম্পলৰ কাৰণে ইয়াত এটা নাম এন্টাৰ কৰি আছো ইয়াত আপুনি এটা নাম এন্টাৰ কৰিব যাৰ নামত এপ্লাই কৰি আছে তেওঁৰ জন্মৰ তাৰিখটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব লাগিব ইয়াত আপুনি ক্লিক কৰিলে ক্যালেন্ডাৰ ওপেন হৈ যাব আৰু ইয়াৰ পৰা আপুনি ডেট অফ বাৰ্থটো আপুনি তেওঁৰ সিলেক্ট কৰিব লাগিব মই ডেট অফ বাৰ্থটো সিলেক্ট কৰি আছো ডেট অফ বাৰ্থ সিলেক্ট কৰাৰ পাছত এটো বক্সত আপুনি আপোনাৰ মোবাইল নাম্বাৰটো এন্টাৰ কৰিব মোবাইল নাম্বাৰ এন্টাৰ কৰাৰ পাছত তলত চাওক পাসপোৰ্ট নাম্বাৰ এটো অপচনেল হয় যদি আছে দিব নিদিলে প্ৰবলেম নাই পিতৃৰ নাম মাতৃৰ নাম এটো আপুনি এন্টাৰ কৰিব লাগিব পতি পত্নীৰ নাম এটো অপচনেল হয় যদি আছে দিব নিদিলে প্ৰবলেম নাই আধাৰ কাৰ্ড নাম্বাৰ পান কাৰ্ড নাম্বাৰ ইমেইল আইডি একেটা অপচনেল যদি আছে এন্টাৰ কৰিব নিদিলে প্ৰবলেম নাই তো আপুনি আপোনাৰ পাৰ্সোনাল ডিটেইলছখিনি এন্টাৰ কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব ইয়াত আপুনি আপোনাৰ পাৰ্মানেন্ট এড্ৰেছ আৰু ৰেসিডেন্ট এড্ৰেছ আপুনি সিলেক্ট কৰিব লাগিব তো ষ্টেট নেম আৰু কাউন্ট্ৰি নেম সিলেক্ট কৰা থাকিব আপুনি আপোনাৰ ডিস্ট্ৰিক্ট নেমটো সিলেক্ট কৰিব ডিস্ট্ৰিক্ট নেম সিলেক্ট কৰাৰ পাছত আপুনি সাব ডিভিজন নেমটো সিলেক্ট কৰিব সাৰ্কুল নেম সিলেক্ট কৰিব সাৰ্কুল নেম সিলেক্ট কৰাৰ পাছত আপুনি ভিলেজ বা টাউন নেম ইয়াত আপুনি ক্লিক কৰিব সিলেক্টত যদি ওপেন নহয় আপুনি অলপ সময় ওয়েট কৰিব এনেকৈ লিষ্টটো আহি যাব আপুনি ইয়াৰ পৰা আপোনাৰ ভিলেজ বা টাউন নেমটো আপুনি সিলেক্ট কৰিব পোষ্ট অফিস নেমটো সিলেক্ট কৰিব মৌজা আপুনি সিলেক্ট কৰিব পুলিশ ষ্টেচন নেমটো আপুনি সিলেক্ট কৰিব যদি হাউস নাম্বাৰ আছে আপুনি হাউস নাম্বাৰ এন্টাৰ কৰিব নাথাকিলে ইয়াত যদি আপুনি এন্টাৰ নকৰে একো প্ৰবলেম নাই পিন কোড পুলিশ ষ্টেচন কোডটো অটোমেটিক সিলেক্ট হৈ যাব আৰু এইটো স্থানত আপুনি কিমান দিনৰ পৰা বসবাস কৰি আছে আপুনি সিলেক্ট কৰিব তো আপুনি আপোনাৰ জন্মৰ ডেটৰ হিচাপতে আপুনি এইটো সিলেক্ট কৰিব পাৰে তো ইয়াত মই এইটো সিলেক্ট কৰি দিছো আপুনি আপোনাৰ জন্মৰ ডেটৰ হিচাপতে আপুনি সিলেক্ট কৰি ল'ব এইটো মই এইটো সিলেক্ট কৰি আছো এইটো সিলেক্ট কৰাৰ পাছত আপুনি ওপৰত আপুনি ইয়াত চাব পাৰ্মানেন্ট এড্ৰেছ আৰু ৰেসিডেন্টেৰ এড্ৰেছ দুটা যদি আপোনাৰ সেম হয় আপুনি এইটো বক্সত টিক মাৰ্ক কৰিব টিক মাৰ্ক কৰাৰ লগে এখিনি অটো ফিল হৈ যাব আপুনি ফিল আপ কৰিব নালাগে ইয়াত আপুনি PRC কিহৰ বাবে এপ্লাই কৰি আছে ইয়াত সিলেক্ট কৰা থাকিব
হায়াৰ এডুকেশ্যন ইয়াত আপুনি শেহতীয়া শিক্ষা গ্ৰহণ কৰা অনুষ্ঠানৰ নাম ইয়াত আপুনি আপোনাৰ কলেজ নেম বা স্কুল নেমটো আপুনি এণ্টাৰ কৰিব পাৰে আপুনি শেহতীয়া শিক্ষা গ্ৰহণ কৰা অনুষ্ঠানৰ নাম আপুনি ইয়াত এণ্টাৰ কৰিব লাগিব তো ইয়াত মই কলেজ নামটো এণ্টাৰ কৰি আছোঁ আপুনি আপোনাৰ কলেজ নাম বা স্কুল নেম আপুনি এণ্টাৰ কৰিব পাৰে তো এইখিনি এণ্টাৰ কৰাৰ পাছত তলত ইয়াত আপুনি ন সিলেক্ট ৰাখিব ইয়াত আপুনি ইয়েছ নকৰিব আপুনি ন সিলেক্ট ৰাখিব ইয়াৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিলে এটেচমেণ্ট সেশন আহি গৈছে এতিয়া আপুনি কি ডকুমেণ্ট আপলোড কৰিব লাগিব চাই লওক তো আপুনি প্ৰথমে আপোনাৰ পাছপোৰ্ট সাইজ ফটো আপলোড কৰিব লাগিব আপুনি মোবাইলৰ কেমেৰাৰ ফটো কেপচাৰ কৰি আপলোড কৰিব পাৰিব 50 KB ভিডিঅ'ত হ'ব লাগিব JPG PNG যিকোনো ফৰ্মেটত আপুনি আপলোড কৰিব পাৰে 2 নম্বৰত আপুনি মাটিৰ খাজনা ৰচিদ আপুনি আপলোড কৰিব লাগিব 500 KB ভিডিঅ' হ'ব লাগিব 3 নম্বৰ দিয়া আছে ভাৰতীয় পাছপোৰ্ট নাইবা আপুনি 1951 চনৰ যেটো লিগেসি ডাটা আছে আপুনি তো আপলোড কৰিব পাৰে 4 নম্বৰত আপুনি ভোটাৰ তালিকা আপলোড কৰিব লাগিব 5 নম্বৰত যদি আপোনাৰ পিতৃ মাতৃ বা পূৰ্বপুৰুষ কাৰোবাৰ PRC আছে আপুনি আপলোড কৰিব পাৰে নহলে আপোনাৰ অভিভাৱকৰ ন্যূনতম 20 বছৰৰ এইটো স্থানত বসবাস কৰা আপুনি যিকোনো এখন নথিপত্ৰ আপুনি আপলোড কৰিব লাগিব 6 নম্বৰত আপুনি জন্মৰ প্ৰমাণপত্ৰ আপুনি আপলোড কৰিব আপোনাৰ 7 নম্বৰত আপুনি আপোনাৰ HSLC সাৰ্টিফিকেট বা এডমিট কাৰ্ড আপুনি আপলোড কৰিব 8 নম্বৰ এটো অপচনেল হয় আপুনি আপলোড নকৰিলে একো প্ৰবলেম নাই 9 নম্বৰ এটো অপচনেল হয় আপুনি আপলোড নকৰিলে একো প্ৰবলেম নাই 10 নম্বৰত আপুনি ইউজাৰ ফৰ্ম আপলোড কৰিব লাগিব তো ইউজাৰ ফৰ্মৰ লিংক মই ভিডিঅ ডেসক্ৰিপচনত দিছো আপুনি সেইখন ফৰ্ম আপুনি ফিল আপ কৰি ইয়াত আপলোড কৰি ল'ব আৰু 11 নম্বৰত আপুনি যিকোনো এখন ডকুমেণ্ট আপোনাৰ আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড ইলেক্ট্ৰিচিটি বিল মানে যিকোনো এখন ডকুমেণ্ট আপুনি আপলোড কৰিব ইয়াৰ পাছত আপুনি কেইখন ডকুমেণ্ট আপলোড কৰিছে ইয়াত আপুনি এণ্টাৰ কৰিব লাগিব এখিনি এণ্টাৰ কৰি আপুনি যদি কেপচা কোড দি আছে আপুনি কেপচা কোড এণ্টাৰ কৰি আপুনি প্ৰিভিউত ক্লিক কৰিব আপোনাৰ গোটেইখিনি এপ্লিকেশনৰ প্ৰিভিউ শো কৰিব ইয়াৰ পাছত আপুনি সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ পাছত আপুনি পেমেন্ট কৰিব লাগিব তো আপুনি ক্লিক টু প্ৰসিড ইয়াত আপুনি ক্লিক কৰিব প্ৰসিড টু পে এটো অপচনত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি Amazon Pay Google Pay Phone Pay Paytm ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড এইকেইটা অপচন আপুনি পাই যাব আপুনি যিকোনো এটা সিলেক্ট কৰি আপুনি পেমেন্ট কৰিব পেমেন্ট কৰাৰ পাছত যেতিয়া আপোনাৰ ট্ৰানজাকচন সাকসেসফুল হৈ যাব ইয়াৰ পাছত লগে আপোনাৰ একনলেজমেন্ট ৰিসিপ্টখন জেনাৰেট হৈ যাব আপুনি ৰিসিপ্টখন ডাউনলোড কৰিব পাৰে আপুনি PDF সেভ কৰিব পাৰে বা আপুনি স্ক্ৰিনশ্বট কৰি ৰাখি দিব আৰু ইয়াত যেটো একনলেজমেন্ট নাম্বাৰ দিয়া আছে আপুনি এপ্লিকেশন নাম্বাৰটোৰে আপুনি এপ্লিকেশন ষ্টেটাস আপুনি ট্ৰেক কৰি চাব পাৰিব যদি আপোনাৰ এখন এপ্ৰুভ হয় আপুনি ডাউনলোড কৰিব পাৰিব তো কেনেকৈ এপ্লিকেশন ষ্টেটাস ট্ৰেক কৰিব এতিয়া মই আপোনাক দেখুৱাই আছো তো আপুনি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি আপুনি ই ডিস্ট্ৰিক্ট আসাম লিখি সাৰ্চ কৰিব এপ্লিকেশন ষ্টেটাস ইয়াত যেটো লিংক দিয়া আছে আপুনি লিংকত ক্লিক কৰিব ক্লিক কৰাৰ পাছত এপ্লিকেশন নাম্বাৰ আপুনি যেটো নাম্বাৰ আপোনাৰ একনলেজমেন্ট ৰিসিপ্ট দিয়া আছে আপুনি এপ্লিকেশন নাম্বাৰটো ইয়াত আপুনি এণ্টাৰ কৰিব ইয়াত এণ্টাৰ কৰাৰ পাছত আপুনি ষ্টেটাস দিয়া আছে ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ লগে আপোনাৰ এপ্লিকেশন ষ্টেটাস শো কৰিব তো প্ৰথমে নট ফাউন্ড দেখুৱাব কাৰণ আপডেট হতে অলপ সময় লাগে 4-5 ঘণ্টা ভিতৰত আপোনাৰ এখন আন্ডাৰ প্ৰসেস থাকিব আৰু যেতিয়া এপ্ৰুভ হৈ যাব আৰু এপ্ৰুভ হোৱাৰ পাছত আপুনি নিজে ডাউনলোড কৰিব পাৰিব আপোনাৰ পাৰ্মানেন্ট ৰেসিডেন্স সাৰ্টিফিকেটখন তো এই ডিস্ট্ৰিক্টত এপ্লাই কৰা যিকোনো সাৰ্টিফিকেট আপুনি কেনেকৈ ডাউনলোড কৰিব সেইটো বিষয়ে মই আগতে এটা ভিডিঅ বনাইছো আপুনি সেইটো ভিডিঅ চাই আপোনাৰ এপ্ৰুভ হোৱা সাৰ্টিফিকেট আপুনি নিজে ডাউনলোড কৰিব পাৰিব ভিডিঅটো সম্পূৰ্ণ চাব লাগে চোৱাৰ বাবে আপোনাক বহুত ধন্যবাদ কালি আকৌ লগ পোৱাৰ আশা আজি মাহতে সামৰণি মাৰিলো থ্যাংক ইউ